যিকোনো চনৰ ভোটাৰ তালিকাৰ চাৰ্টিফাইড কপি আপুনি কেনেকৈ অনলাইন আবেদন কৰিব পাৰিব মাত্ৰ 30 টকাত। আজিৰ ভিডিঅ'টোত মই আপোনাক সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাম। আপুনি ঘৰতে বহি আপোনাৰ মোবাইল ফোনৰ জৰিয়তে মাত্ৰ 30 টকাত আপুনি ভোটাৰ তালিকাৰ যিকোনো চনৰ চাৰ্টিফাইড কপি আপুনি এপ্লাই কৰিব পাৰিব অনলাইন আৰু লগতে আপুনি ডাউনলোড কৰিব পাৰিব। একেবাৰে সহজ প্ৰচেছ হয়, আপুনি নিজে আবেদন কৰি লাভ কৰিব পাৰিব। আপোনাৰ কি নথিপত্ৰ প্ৰয়োজন হ'ব আৰু আপুনি কিমান দিনত এখন লাভ কৰিব পাৰিব গোটেইখিনি মই আপোনাক এইটো ভিডিঅ'ত দেখুৱাম। আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু বন্ধু-বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব। চেনেলটো প্ৰথমবাৰ আহিলে চেনেলটো সাবস্ক্ৰাইব কৰিব। প্ৰথম আপুনি আপোনাৰ মোবাইল ফোনত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি আপুনি গুগলৰ সাৰ্চ বাৰত ইয়াত আপুনি লিখিব এই ডিস্ট্ৰিক্ট আন্তৰণ, এইখিনি লিখি আপুনি সাৰ্চ কৰিব। তাৰপিছত আপোনাৰ সন্মুখত অসম চৰকাৰৰ অফিচিয়েল ৱেবছাইট আহিব। আপুনি চাব পাৰিব ইয়াত দি আছে এই ডিস্ট্ৰিক্ট, ইয়াত আপুনি ক্লিক নকৰিব, আপুনি স্ক্ৰল ডাউন কৰি তলপিনে আহিব। এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে ইউজাৰ নেম, স্ক্ৰীন নেম আৰু ইয়াত দি আছে eforms.assam.gov.in, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত আপুনি যিটো অফিচিয়েল ৱেবছাইট চাব পাৰিব তাত আপুনি ক্লিক কৰিব, কাৰণ এনেকুৱা বহু ফেক ৱেবছাইট আছে, সেইকাৰণে আপুনি ইয়াত প্ৰথমতে ডমেইন নেমটো চেক কৰি আপুনি ক্লিক কৰিব আৰু আপোনাৰ সুবিধাৰ বাবে মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক দি দিম, সেই লিংকত ক্লিক কৰি আপুনি ডাইৰেক্ট পেজলৈ আহিব পাৰিব। এতিয়া আপুনি প্ৰথম চাব পাৰিব ইয়াত দি আছে ৱেলকাম টু আছাম অনলাইন চাৰ্ভিচ। আপোনালোকে নিশ্চয় বুজি পাইছে অসম চৰকাৰৰ এডিসি পৰ্টেল হয় এইটো, আৰু ইয়াত যদি আপুনি আবেদন কৰে তেন্তে কেতিয়াও ৰিজেক্ট নহ'ব। আপোনাৰ যদি নথিপত্ৰখিনি সঠিক থাকে তেন্তে ৰিজেক্ট নহ'ব আৰু সোনকালে আপুনি আপোনাৰ চাৰ্টিফাইড কপি লাভ কৰিব পাৰিব, যিকোনো চনৰ আপুনি আবেদন কৰি লাভ কৰিব পাৰিব। এতিয়া আপুনি প্ৰথম চাব পাৰিব ইয়াত দি আছে ইমেইল এড্ৰেছ আৰু দি আছে ইউজাৰ নেম, স্ক্ৰীন নেম। যদি এই দুটা আপোনাৰ হাতত নাই তেন্তে আপুনি কেনেকৈ আবেদন কৰিব পাৰিব? এই দুটা ইমেইল এড্ৰেছ, ইউজাৰ নেম, স্ক্ৰীন নেম আপোনাৰ হাতত থাকিব লাগিব। যদি আপুনি অসম চৰকাৰৰ এডিসি পৰ্টেলত আগতে ৰেজিষ্টাৰ কৰা নাই, আপোনাৰ ইমেইল আইডি আৰু ইউজাৰ নেম, স্ক্ৰীন নেম ক্ৰিয়েট কৰা নাই, তেন্তে আপুনি সেইটো কেনেকৈ ক্ৰিয়েট কৰিব পাৰিব সেই বিষয়ে মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ। আপুনি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক পাই যাব আৰু সেই লিংকত ক্লিক কৰি আপুনি ভিডিঅ'টো চাই এই ডিস্ট্ৰিক্টৰ লগতে আপুনি আৰু 3টা পৰ্টেলত আইডি পাছৱৰ্ড বনাব পাৰিব এনেধৰণৰ নথিপত্ৰ অনলাইন আবেদন কৰাৰ বাবে। এতিয়া আপুনি আপোনাৰ ইমেইল আইডি ইয়াত এণ্টাৰ কৰিব, ইউজাৰ নেম বা স্ক্ৰীন নেম ইয়াত এণ্টাৰ কৰি আপুনি লগইনত ক্লিক কৰি দিব। তাৰপিছত ইয়াত আপুনি ফাইনেলি লগইন হৈ যাব আৰু লগইন হোৱাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব। আপুনি এতিয়া চাব পাৰিব ইয়াত এটা চিলেক্ট বক্স দি আছে, বক্সত আপুনি ক্লিক কৰি আপুনি ইয়াত লিখিব চাৰ্টিফাইড। এইখিনি লিখাৰ পাছত আপুনি চাব পাৰিব ইয়াত বহুকেইটা অপশ্যন আহিছে। ইয়াৰ মাজত 2 নম্বৰ যিটো অপশ্যন দি আছে চাৰ্টিফাইড কপি অফ ইলেক্ট্ৰল ৰোল দি আছে, 2 নম্বৰ অপশ্যনত আপুনি ক্লিক কৰি দিব। পাছত ইয়াত দি আছে আপুনি গত ক্লিক কৰিব, তাৰপিছত আপুনি ৱেইট কৰিব। পাছত আপুনি চাব পাৰিব ইয়াত বহুকেইটা অপশ্যন দি আছে, ইয়াত দি আছে এপ্লাই আৰু তলত দি আছে অনলাইন, ইয়াত আপুনি ক্লিক কৰি দিব। তাৰপিছত দি আছে সাবমিট অনলাইন, ইয়াত আপুনি ক্লিক কৰিব। এতিয়া আপোনাৰ সন্মুখত ফৰ্মখন ফুল হৈ যাব। ইয়াত আপুনি চাব পাৰিব এই ফৰ্মখন আপুনি কমপ্লিট ফিল আপ কৰি সুন্দৰকৈ সাবমিট কৰিব লাগিব। যদি আপুনি কিবা ভুল কৰে তেন্তে আপোনাৰ ৰিজাল্ট আহিব, সেইকাৰণে আপুনি প্ৰতিটো ষ্টেপ সুন্দৰকৈ বুজি তাৰপিছত আপুনি নিজে কৰিব। একেবাৰে সহজ প্ৰচেছ হয়, আপুনি নিজে কৰিব পাৰিব। প্ৰথমতে আপুনি চাব পাৰিব ইয়াত দি আছে চাৰ্টিফাইড কপি অফ ইলেক্ট্ৰল ৰোল, আপুনি নিশ্চয় বুজি পাইছে। তাৰপিছত দি আছে মাৰ্কেট ফিল্ডছ অৰ মেণ্ডেটৰী, ইয়াত যিখিনি অনষ্টাৰ দি আছে সেইখিনি আপোনাক ফিল আপ কৰিব লাগিব, বাকীখিনি যদি আপুনি এৰি দিয়ে তেন্তে একো প্ৰব্লেম নাই। এতিয়া আপুনি চাব পাৰিব প্ৰথম দি আছে লেংগুৱেজ অফ দ্য চাৰ্টিফিকেটখনত ভাষাটো আপুনি কোনটো ৰাখিব বিচাৰে। ইয়াত 4টা দি আছে, আপুনি ইয়াত ইংলিছত ৰাখিব, কাৰণ ইংলিছত যদি আপুনি ৰাখে তেন্তে আপুনি যিকোনো টাইপ ব্যৱহাৰ কৰিব পাৰিব। পাছত আপোনাৰ ইউজাৰ আইডি নাম্বাৰটো ইয়াত আহিব, তাৰপিছত তলত আহিব ইয়াত দি আছে এপ্লিকেণ্ট নেম, ইয়াত আপুনি প্ৰথমতে ইয়াত টাইটেলটো আপোনাৰ সিলেক্ট কৰি দিব। ইয়াত ক্লিক কৰি আপোনাৰ টাইটেল যি হয় সেইটো সিলেক্ট কৰি দিব। তাৰপিছত দি আছে ইণ্টাৰভিউৰ নেম, ইয়াত আপোনাৰ নাম লিখিব, মোবাইল নম্বৰটো ইয়াত লিখিব। তলত আপুনি এইখিনি আহিব পাৰে, ইয়াত আনসাৰ দিয়া নাই। তাৰপিছত আপুনি একেবাৰে তলত আহিব, তলত অহাৰ পাছত ইয়াত আপুনি আপোনাৰ ঠিকনাখিনি দিব লাগিব। এতিয়া আপুনি প্ৰথম চাব পাৰিব ইয়াত ষ্টেট আছাম এনেকুৱা থাকিব, কাৰণ অসম চৰকাৰৰ পৰ্টেল হয় এইটো। পাছত দি আছে ডিস্ট্ৰিক্ট, ইয়াত ক্লিক কৰি আপোনাৰ ডিস্ট্ৰিক্টখনৰ নাম ইয়াৰ পৰা উলিয়াই সেইখন সিলেক্ট কৰি দিব। তাৰপিছত সাব ডিভিজনৰ নাম ইয়াত আপুনি সিলেক্ট কৰিব, আপোনাৰ এৰিয়াৰ যিখন সাব ডিভিজন হয় সেইখন নাম আপুনি পাই যাব, সেইখন সিলেক্ট কৰিব। পাছত তলত আহি আপোনাৰ মহকুমাৰ নাম আপুনি ইয়াত পাই যাব, সেইখন সিলেক্ট কৰিব, চাৰ্কল অফিচৰ নাম। ইয়াৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে অফিচ নেম, ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনাৰ এৰিয়াৰ যিখন ইলেকশ্যন অফিচ হয় সেইখন নাম পাই যাব, সেইখন আপুনি সিলেক্ট কৰি দিব। তাৰপিছত আপুনি তলত আহিব। এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে হাউচ নম্বৰ, যদি আপুনি আপোনাৰ ঘৰ নম্বৰটো জানে তেন্তে সেইটো এণ্টাৰ কৰিব আৰু সেইটো আপুনি এণ্টাৰ কৰি দিব, কাৰণ ইয়াত ৰঙাস্তৰ দিয়া নাই। তাৰপিছত আপুনি কৰি দিব আপোনাৰ ভোটাৰ তালিকাত আপোনাৰ ঘৰ নম্বৰটো পাই যাব। আৰু যদি আপোনাৰ পৰিয়ালৰ কোনো সদস্য ঘৰ নম্বৰটো বেলেগ কৰিব বিচাৰে তেন্তে আপুনি চেনেলত চেক কৰিব, সেইটো ভিডিঅ' মই অলৰেডি বনাইছোঁ। যদি আপোনাৰ পৰিয়ালৰ 3-4জন ল'ৰা আছে আৰু আপুনি বেলেগ কৰিব বিচাৰে তেন্তে আপুনি সেই ভিডিঅ'টো চাই আপোনাৰ ঘৰ নম্বৰটো বেলেগ কৰিব পাৰিব। পাছত আপোনাৰ মৌজাৰ নাম সিলেক্ট কৰি দিব, ব্লেজ টাউনৰ নাম ইয়াত আপুনি পাই যাব, সিলেক্টত ক্লিক কৰি সেইটো সিলেক্ট কৰি দিব। তাৰপিছত দি আছে পুলিচ ষ্টেচন, ইয়াত আপুনি সিলেক্টত ক্লিক কৰি আপোনাৰ এৰিয়াৰ যিখন পুলিচ ষ্টেচন থানা আছে সেইখন নাম পাই যাব, সেইখন সিলেক্ট কৰি দিব। পাছত দি আছে পোষ্ট অফিচ, ইয়াত সিলেক্টত ক্লিক কৰি আপোনাৰ পোষ্ট অফিচখনৰ নাম, ডাকঘৰৰ নাম সিলেক্ট কৰিব। পাছত পোষ্ট অফিচ পিনক'ডটো ইয়াত লিখিব, ডাকঘৰৰ কোড যিটো আছে সেইটো লিখি দিব। এতিয়া দি আছে আদাৰ ডিটেইলছ, এতিয়া আপুনি আপোনাৰ বিধানসভাৰ সম্পূৰ্ণ ডিটেইলছসমূহ আপুনি দিব লাগিব। প্ৰথম দি আছে বিধানসভাৰ নাম, ইয়াত আপুনি LSC নাম লিখি দিব। তাৰপিছত দি আছে LSC নাম্বাৰ, বিধানসভাৰ নাম্বাৰটো ইয়াত লিখিব। আপুনি ৰিচেণ্টলি যিখন ভোটাৰ তালিকা প্ৰকাশ পাইছে সেই তালিকাটো আপোনাৰ LSC নাম্বাৰ আপুনি পাই যাব, বিধানসভাৰ নাম্বাৰটো পাই যাব। আপুনি তাৰ পৰাও এণ্টাৰ কৰিব পাৰিব, যদি আপুনি জানে তেন্তে আপুনি এণ্টাৰ কৰি দিব, যদি নাজানে তেন্তে আপুনি ভোটাৰ তালিকা চাই এণ্টাৰ কৰি দিব। তাৰপিছত দি আছে নেম অফ পলিং ষ্টেচন, আপোনাৰ ভোট গ্ৰহণ কৰা কেন্দ্ৰ যিখন আছে সেইখন নাম আপুনি ইয়াত লিখিব, PS নেম ইয়াত লিখি দিব। তাৰপিছত দি আছে PS নাম্বাৰ, ইয়াত আপোনাৰ পলিং ষ্টেচনৰ যিটো নাম্বাৰ আছে সেইটো আপুনি ভোটাৰ তালিকাত পাই যাব, সেইটো লিখি দিব। তাৰপিছত পাৰ্ট নাম্বাৰটো যদি আপুনি জানে তেন্তে দিব পাৰে, যদি নাজানে তেন্তে এৰি দিব। GP অৰ ৱাৰ্ড, ইয়াত আপোনাৰ পঞ্চায়তৰ নাম লিখি দিব, যদি আপুনি চহৰত বসবাস কৰিছে
তেন্তে তেওঁৰ নামটো লিখি দিব পাছত দি আছে ইয়াৰ অফ ইলেক্ট্ৰল ইয়াত আপুনি ভোটাৰ তালিকাৰ বছৰ যেটো আছে ৰিসেন্ট সেইটো আপুনি ইয়াত লিখিব তাৰপিছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব এইটো হল মেইন ইম্পৰ্টেন্ট আৰু ইয়াত ভুল কৰাৰ কাৰণে বহুত ফৰ্ম ৰিসেট আহি যায় সেই কাৰণে ইয়াত আপুনি ভুল নকৰিব প্ৰথম দি আছে ভোটাৰ লিষ্ট সিৰিয়াল নাম্বাৰ আপুনি আপোনাৰ ভোটাৰ তালিকাত আপোনাৰ সিৰিয়াল নাম্বাৰটো পাই যাব সেইটো আপুনি ইয়াত লিখিব পাছত দি আছে ভোটাৰছ নেম ইয়াত আপোনাৰ নাম লিখিব তাৰপিছত দি আছে নেম অফ ফাদাৰ মাদাৰ হাজবেণ্ড ইয়াত পিতৃ মাতৃ স্বামীৰ যিকোনো এজন ব্যক্তিৰ নাম ইয়াত আপুনি লিখিব পাৰে আপোনাৰ মাৰ নাম নহলে দেউতাৰ নাম বা হাজবেণ্ডৰ নাম ইয়াত আপুনি লিখিব মহিলাৰ নামত আবেদন কৰিলে আপোনাৰ হাজবেণ্ডৰ নামটো ইয়াত লিখিব যদি ফাদাৰ মাদাৰ হয় মা দেউতা হয় তেন্তে ইয়াত আপুনি মা দেউতাৰ নাম যিকোনো এজনৰ নাম লিখিলে হ'ব পাছত দি আছে ভোটাৰছ জেন্ডাৰ দি আছে ইয়াত মেইলত ক্লিক কৰিব ইয়াত ফিমেল মেল যি হয় আপোনাৰ সেইটো আপুনি সিলেক্ট কৰি দিব ইয়াত আপুনি যিখিনি ইনফৰমেশ্যন প্ৰথম দি আছে সেইখিনি হল যাৰ বাবে আপুনি আবেদন কৰি আছে সেইজন ব্যক্তিৰ তাৰপিছত দি আছে ভোটাৰছ এজ ইয়াত ভোটাৰ যিজন আছে সেইজনৰ বয়স কিমান হৈছে ইয়াত লিখিব পাছত আপুনি চাব পাৰিব তলত দি আছে এড ড্ৰ আপুনি এড ড্ৰত ক্লিক কৰি দিব এড ড্ৰত ক্লিক কৰাৰ পাছত সেম প্ৰসেস আহিব আৰু সেইটো প্ৰসেসত আপুনি আপোনাৰ পৰিয়ালৰ আন যিমান সদস্য আছে সকলো নাম আপুনি এজন এজন কৰি এড কৰিব যিজন মেইন মুৰব্বী হয় সেইজনৰ নাম প্ৰথম লিখিব বা যাৰ বাবে আবেদন কৰি আছে সেইজনৰ নাম প্ৰথম লিখিব তাৰপিছত দ্বিতীয়জন যিজন পৰিয়ালৰ ব্যক্তি হয় সেইজনৰ নাম ইয়াত আপুনি লিখিব সেম প্ৰসেস হয় আপুনি লিখি দিব লিখাৰ পাছত আপুনি ইয়াত প্লাস আইকনত ক্লিক কৰিব সেইজন ব্যক্তি এড হৈ যাব তাৰপিছত আকৌ আপুনি আন এজনৰ নাম লিখিব আন এজনৰ সম্পূৰ্ণ ডিটেইলছ দিব পাছত আপুনি প্লাছত ক্লিক কৰিব এনেকৈ আপোনাৰ পৰিয়ালৰ যিমান সদস্য আছে সকলোৰ নাম আপুনি এজন এজন কৰি এড কৰিব তাৰপিছত আপুনি তলত আহিব তলত অহাৰ পাছত যদিও আপুনি ইয়াত কৰিব নোৱাৰে বা কিবা অসুবিধা আহে তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব মই আপোনাৰ কমেণ্টৰ 100% ৰিপ্লাই কৰি দিম যাতে আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নহয় পাছত আপুনি চাব পাৰিব ইয়াত আপুনি যিকোনো এখন ডকুমেণ্টছ আপোনাৰ আপলোড কৰিব লাগিব ইয়াত প্ৰথম দি আছে অন্য নথি ভোটাৰ পৰিচয় পত্ৰ ভোটাৰ পৰৱৰ্তী ভোটাৰ তালিকা ইয়াত যিকোনো চনৰ আপুনি ভোটাৰ তালিকা এখন দিব পাৰে বা যিকোনো এখন ডকুমেণ্টছ আপোনাৰ দিব পাৰে ইয়াত আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপুনি একেটা ফৰ্মেটত আৰু 500 KB সাইজত আপুনি আপলোড কৰিব আৰু ইয়াত নথিপত্ৰখিনি আপলোড কৰাৰ সময়তে আপুনি এটা কথা মন কৰিব আপুনি পিডিএফত আপলোড কৰিব পিডিএফ ফাইলত পিডিএফ ফৰ্মেটত আপলোড কৰিলে ৰিজেক্ট নহব সেইকাৰণে আপুনি মই আপোনাক সাজেষ্ট কৰিম যে আপুনি পিডিএফত আপলোড কৰি দিব তাৰপিছত দি আছে আপলোড স্ক্যান কপি অফ দা এপ্লিকেশন ফৰ্ম ইয়াত আপুনি এখন ইউজাৰ ফৰ্ম আপলোড কৰিব লাগিব আৰু সেইখনৰ লিংক মই ভিডিঅ' ডেসক্ৰিপচনত মোৰ WhatsApp চেনেলৰ লিংক দি দিম সেই লিংকত ক্লিক কৰি আপুনি WhatsAppত আহি মোক ফলো কৰিব জয়েন কৰিব তাত আৰু জয়েন কৰাৰ লগে লগে আপুনি তাত চেক কৰিব এখন ইউজাৰ ফৰ্ম দি আছে ভোটাৰ সাৰ্টিফিকেট কপি কাৰণে সেই ইউজাৰ ফৰ্মখন আপুনি নিজে ফিল আপ কৰিব আপুনি আপোনাৰ গাঁৱৰ ওচৰৰ যিকোনো এখন কম্পিউটাৰ দোকানত গৈ সেইখন প্ৰিন্ট আউট কৰিব আৰু প্ৰিন্ট আউট কৰাৰ পাছত আপুনি নিজে হাতে লিখি আপুনি ফিল আপ কৰি দিব আৰু ফিল আপ কৰাৰ পাছত আপুনি সেইখন ফটো মাৰিব আৰু ফটো মাৰাৰ পাছত আপুনি 500 KB সাইজত এইকেইটা ফৰ্মেটত আপুনি ইয়াত ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপলোড কৰি দিব পাছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে নাম্বাৰ পেজ টু বি প্ৰিন্টেড ইয়াত আপুনি 03 বা 04 আপুনি লিখিব পাৰে পাছত দি আছে পেজ স্ক্যান ইয়াত আপুনি 02 লিখিব পাছত আপুনি এই ক্যাপচা কোডটো ইয়াত ফিল কৰিব সেম টু সেম ফিল কৰিব পাছত ইয়াত দুটা অপচন দি আছে প্ৰিভিউ আৰু সাবমিট এতিয়া আপোনাৰ দিয়া তথ্যখিনি যদি সঠিক আছে তেন্তে আপুনি সাবমিটত ক্লিক কৰিব যদি আপোনাৰ লাগে যে মই কিবা ভুল কৰি আছো তেন্তে আপুনি প্ৰিভিউত ক্লিক কৰি আপুনি আকৌ শুধৰণি কৰিব পাৰিব আপুনি সম্পূৰ্ণ প্ৰিভিউ কৰি চেক কৰিব পাৰিব যদি আপোনাৰ লাগে একেবাৰে সঠিক আছে তেন্তে আপুনি সাবমিটত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ সন্মুখত দুটা অপচন আহিব ইয়েছ আৰু নো আপুনি ইয়েছত ক্লিক কৰিব পাছত আপুনি অলপ সময় ৱেট কৰিব অলপ লোডিং হ'ব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা কি ইন্টাৰফেস আহিব আপুনি মাত্ৰ 30 টকা পে কৰিব লাগিব আপুনি চাব পাৰিব ইয়াত দি আছে প্লিজ পে এছ 30 रुपीस পাছত তলত দি আছে পে আপুনি পেত ক্লিক কৰিব পেত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা কি ইন্টাৰফেস আহিব ইয়াত দি আছে ক্লিক হিয়াৰ টু প্ৰসিড ইয়াত আপুনি ক্লিক কৰিব পাছত আপুনি ৱেট কৰিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা কি ইন্টাৰফেস আহিব আপুনি চাব পাৰিব ইয়াত দি আছে প্ৰসিড টু পে ইয়াত আপুনি ক্লিক কৰিব প্ৰসিড টু পেত ক্লিক কৰাৰ পাছত আকৌ তলত পিনে আহিব তলত পিনে অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা কি ইন্টাৰফেস আহিব আপুনি নিশ্চয় দেখিবলৈ পাইছে ইয়াত বহুকেইটা পেমেন্ট মেথড দি আছে ইয়াৰ মাজত আপুনি যিকোনো এটা ইউজ কৰি আপুনি পেমেন্ট কৰিব পাৰিব যেনে ইয়াত আপুনি ইউপিআই গুগল পে ফোন পে পেটিএমৰ জৰিয়তে আপুনি কৰি ল'ব একেবাৰে সহজ হ'ব আপোনাৰ বাবে ইয়াত দি আছে ইউপিআই আপুনি ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা কি ইন্টাৰফেস আহিব আপুনি চাব পাৰিব গুগল পে ফোন পে ভীম ক্ৰেডিট ইউপিআই পেটিএম দি আছে নেভি দি আছে বা ইয়াত সুপাৰ মনি ইউপিআই দি আছে ফ্লাছ স্লাইচ দি আছে এমাজন পে দি আছে বহুকেইটা পেমেন্ট মেথড দি আছে যিকোনো এটা ইউজ কৰি আপুনি পেমেন্ট কৰিব পাৰিব যেনে মই ইয়াত আপোনাক দেখুৱাম যে আপুনি পেটিএমৰ জৰিয়তে কেনেকৈ পেমেন্ট কৰিব পাৰিব বা কিউআৰ কোডৰ জৰিয়তে আপুনি কেনেকৈ পেমেন্ট কৰিব পাৰিব ইয়াত দি আছে পেটিএম আপুনি পেটিএমত ক্লিক কৰি দিব বা আপোনাৰ ফোন পেৰ জৰিয়তে আপুনি কৰিব পাৰিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে ক্ৰম 1 টু ওপেন পেটিএম দি আছে ওপেনত ক্লিক কৰাৰ লগে লগে পেটিএমত গৈ ওপেন হ'ব আপুনি নিশ্চিত হ'লে পাইছে আৰু ইয়াত আপুনি 30 টকা পে কৰিব লাগিব পে টু কৰাৰ পাছত আপোনাক একো কৰিব নালাগে আপোনাৰ ফৰ্মখন ফাইনেল সাবমিট হৈ যাব আৰু সাবমিট হোৱাৰ লগে লগে আপোনাক এখন একনলেজমেন্ট ৰিসিপ্ট দিয়া হ'ব সেই ৰিসিপ্টখন আপুনি ৰাখি ল'ব আৰু সেইখনৰ জৰিয়তে এতিয়া আপুনি কেনেকৈ 10 দিনৰ ভিতৰত আপুনি 7 দিন বা 10 দিন সময় লাগে আৰু 7 দিন বা 10 দিনৰ ভিতৰত আপুনি কেনেকৈ ট্ৰেক কৰি আপোনাৰ সাৰ্টিফিকেট কপিখন ডাউনলোড কৰিব পাৰিব আপোনাৰ মোবাইল ফোনত সেইটো প্ৰসেছ মই আপোনাক দেখাম আপুনি আপোনাৰ মোবাইল ফোনত আকৌ ব্ৰাউজাৰত ইয়াত আপুনি লিখিব ইডিস্ট্ৰিক্ট কাউন্ট্ৰল এখানে লিখি আপুনি সাৰ্চ কৰিব তাৰ পিছত আপোনাৰ সন্মুখত ইয়াত বহুকেইটা অপচন আহিব আপুনি চাব পাৰিব ইয়াত দি আছে ডিস্ট্ৰিক্ট ইয়াত দি আছে edistrict.assam.gov.in ইয়াত আপুনি ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা কি ইন্টাৰফেস আহিব আপুনি চাব পাৰিব ইয়াত দি আছে এপ্লিকেশন ষ্টেটাস আৰু দি আছে এপ্লিকেশন নাম্বাৰ বৰ্তমান আপোনাৰ যিখন একনলেজমেন্ট ৰিসিপ্ট দিয়া হৈছিল তাত আপুনি চেক কৰিব এটা এপ্লিকেশন নাম্বাৰ দি আছে সেই নাম্বাৰটো আপুনি ইয়াত এন্টাৰ কৰি আপুনি ষ্টেটাছত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত আহি যাব যে আপোনাৰ ফৰ্মখন আপলোড হৈছে নে
ৰিজেক্ট হৈছে বা পেণ্ডিং বা কি ষ্টেটাছ আছে সেইটো আপুনি চাব পাৰিব ইয়াত আৰু ইয়াত 7 দিন বা 10 দিন সময় লাগে আৰু 7 দিন বা 10 দিনৰ ভিতৰত আপুনি ট্ৰাই কৰিব ট্ৰাই কৰাৰ লগে লগে ইয়াত যদি আপোনাৰ ফৰ্মখন অফিচত আপলোড হৈছে তেন্তে আপুনি ইয়াৰ পৰা ডাউনলোড কৰি আপুনি যিকোনো ঠাইত আপুনি ব্যৱহাৰ কৰিব পাৰিব আশা কৰিছো আপুনি নিশ্চয় বুজি পাইছে যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো বন্ধু-বান্ধৱীলৈ শ্বেয়াৰ কৰিব আৰু যদি আপোনাৰ কোনো ধৰণৰ নথিপত্ৰৰ প্ৰয়োজন হৈছে আৰু সেইখন আপুনি বনাব পৰা নাই তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব যাতে মই আপোনাক নেক্সট ভিডিঅ'ত দেখাব পাৰো যে আপুনি সেই নথিপত্ৰখিনি কেনেকৈ বনাব পাৰিব আশা কৰিছো আপুনি নিশ্চয় বুজি পাইছে